আজি বহুদিনে হ'ল তোমাৰ পৰা আঁতৰি অহা, তোমাক বুকুৰ মাজৰ পৰা উলিয়াই দিব পৰা কামটো ইমান সহজ নহয় মোৰ বাবে। কিন্তু নোৱাৰিম যেন লগে কামটো কৰিহে ভাল লাগে। তোমাক পাহৰি যোৱা বাহিৰে তুমি জানো আৰু বেলেগ কিবা বিকল্প থলা মোৰ বাবে। তোমাৰ স্মৃতিবোৰ বুকুৰ পৰা মচি দিব পৰা নাই। এতিয়াতো এনে লগা হৈছে যে আজীৱন তোমাৰ স্মৃতিবোৰ কঢ়িয়াই আনিব লাগিব।